দ্ৰোণশ্বৰটো নাও মন্ত্ৰী লাহেকে চাওঁ প্ৰথমতে ৰাজপথ আৰু কিবা কিবি অলপমান চাই লোৱাচোন শুনি লওঁ ওলাব নোৱাৰে ৰাজপথ শুন এতিয়া আপুনি ঘৰত কি কৰিব মই কৈ আছোঁ কি কৰিব নমস্কাৰ কলিজাৰ বন্ধু বান্ধৱীত আপোনালোক সকলোৱে চাই ঘৰৰ ভিতৰত থাকি আমনি লাগিছে বহুতৰো চাগে জিঅ'ত ডাটা শেষ হৈ গৈছে এক্সট্ৰাকৈ ৰিচাৰ্জ কৰিব লগা হৈছে জিঅ'ত ডাটা চাগে বহুতৰো এই লকডাউন দিয়াৰ কাৰণে হয়তো বহুতৰো শেষ হৈছে আগতে যিবিলাক ইউজ হোৱা নাছিল হয়তো এইকেইদিন ইউজ হ'ব জিঅ'ত ডাটাবিলাক ইউজ হ'ব আৰু ঘৰত 21টা দিন কেনেকৈ পাৰ কৰিব কি কৰিব ঘৰৰ বস্তিৰ পিছফালে থকা মাটিখিনিত চাফা কৰক মাটিবিলাক পৰিষ্কাৰ জাগা চাগাগিলা চাফা কৰক বা তাতে দুই এটা পাৰে যদি খেতিও লগক খেতি কৰি দিয়ক এনেকৈ আৰু কিবা কিবি কৰি টাইমটো পাছ কৰিব লাগিব উপায়টো নাই ক'তো যাব নোৱাৰা মানে নিজৰ কাৰণে যাব নোৱাৰা সমাজৰ কাৰণে যাব নোৱাৰা নিজে যদি ভালকৈ পৰিষ্কাৰ পৰিচ্ছন্নতাভাৱে থাকি নিজে যদি এইখিনি সময়ত যদি নিজে ভাল নহওঁ নিজে যদি আইনটো মানি নচলোঁ নিজৰ কাৰণে বিপদ আৰু সমাজৰ কাৰণে বিপদ গতিকে কোনেও নাযাব ক'তো ওলাই নাযাব ঘৰৰ ভিতৰত থাকক ঘৰৰ ভিতৰত কিমান সময় থাকিব নোৱাৰে বেছি সময় থাকিব গতিকে নিজৰ বস্তিৰ পিছফালে যায় চাফা কৰ আৰু জাগা চাগাগিলাক তাৰোপৰি ভাল ভাল কিতাপ পঢ়ক কিতাপটো চবৰ লগত নাথাকে মোৰ লগতে একো কিতাপ নাই আপুনি নেটত চবখিনি পায়েই আজিকালি তাত সেইখিনি চাব তাতে ভাল ভাল বস্তু চাওক নেটত চাওক ভাল মটিভেশ্যনেল ভিডিঅ'বিলাক চাওক তাৰোপৰি আৰু কৰোণাই আমাক এই কৰোণা বেমাৰ ভাইৰাছটোৱে আমাক এটা বস্তু শিকাই থৈ গ'ল যে আমি যি বিপদৰ সময়ত পইচা পাতি অলপ জমা কৰি থ'ব লাগে সেইটো বস্তু ভালকৈ শিকাই থৈ গ'ল মানে কি মোৰ দৰে মানুহ দুখীয়া মানুহ মোৰ দৰে মানুহ বা যিবিলাকে ঠেলা ৰিক্সা চলায় বা চালক বা দিন হাজিৰা কৰা 100 টকা পালে তাৰে 30 টকা জমা কৰি থ'ব লাগে আচলতে কিয় জমা কৰি এনেকুৱা ধৰণৰ কেতিয়া কি চিটুৱেশ্যন আহি পৰে কোনোৱে গম নাপায় গতিকে এনেকুৱা ধৰণৰ বিপদবিলাকৰ কাৰণে 100 টকা ইনকাম কৰিলে তাত 30 টকা জমা কৰি থ'ব লাগে সাঁচি থ'ব লাগে এইবিলাক কামত এনেকুৱা সময়খিনিত সেই পইচাখিনিৰে কাম আহে বা বিপদ আপদত কাম আহে আৰু সেই জমা কৰি থোৱা পইচাখিনি জমা কৰিব শিকালে এই চিটুৱেশ্যনটো এই কৰোণা ভাইৰাছটো চীনে যি কৰিছে তাৰ কাৰণে আমাৰ কিছুমান মানুহ জমা কৰিব শিকিছে আৰু বা ভাবিব বাধ্য কৰিছে যে 100 টকা পালে 100 টকাই খাব নালাগে তাৰে 30 টকা বিপদৰ সময়ত লাগি জমা কৰি থ'ব লাগে গাঁৱত এইখিনি জনশূন্য পৰিৱেশ গাঁৱত মই ড্ৰোনেৰে কিছু শ্বট লৈছোঁ আজি ৰাতিপুৱাৰ ভাগত ড্ৰোনৰ ভিডিঅ' শ্বটখিনি মই দেখুৱাই দিছোঁ আপোনালোকে চাওক কোনো একদম ৰাস্তাত একো নাই একদম গাঁৱৰ ভিতৰত ইমান মানুহ গাঁৱৰ ভিতৰত থাকে কিন্তু বাট পথ সকলোতে জনশূন্য পৰিৱেশ কিন্তু মই অকলে আহিছোঁ কোনো মই কাকো লগত লৈ অহা নাই চাওক মই অকলে আহিছোঁ এই পুখুৰী পাৰত আকলা আহিছোঁ আহি কিনে মই ভিডিঅ'টো কৰিছোঁ গতিকে শ্বটটো আপোনালোকে চাওক এইটো আমাৰ শ্ৰী শ্ৰী অনন্ত সৎসংগী সত্ৰ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই